বেলঘাটত এক হত্যাকাণ্ডৰ ঘটনা এবাৰ সংঘটিত হৈছে। আমি জনাইছোঁ, স্বামীৰ সৈতে মিলি তিনি পুত্ৰই হত্যা কৰিলে মাতৃক। ৰূপহীহাটৰ কৰৈগুৰি গাঁৱত সেই লোমহৰ্ষক হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। স্বামীৰ সৈতে মিলি তিনি পুত্ৰই হত্যা কৰিলে মাতৃক। আৰু সতিনীৰ তিনি পুত্ৰই গাত কেৰাচিন ঢালি হত্যা কৰিলে মাতৃক। আৰু সেই অভিযোগ এতিয়া উত্থাপিত হৈছে জি এম চি এইচত মৃত্যু ঘটে নাজিমা পাৰ্বিন নামৰ সেই মহিলাগৰাকীৰ। আৰু মৃতদেহ বাসগৃহলৈ নিয়াৰ পিছতে সৃষ্টি হয় উত্তেজনা। স্থানীয় যিসকল লোক আছে তেওঁলোক ওলাই আহে আৰু তেওঁলোকে এইদৰে অভিযোগ উত্থাপিত কৰিছে যে সতিনী তিনি পুত্ৰৰ সৈতে মিলি স্বামীয়ে হত্যা কৰিছে পত্নীক। আৰু অতি সংকটজনক অৱস্থাত জি এম চি এইচলৈ লৈ অহা হৈছিল আৰু তাৰ পাছতেই জি এম চি এইচতে মৃত্যু হৈছে নাজিবা পাৰ্বিনৰ। ছোৱালীৰ দাদাকৰ পৰা গম পাওঁ, পোৱাৰ পিছত তেখেতক লগত লৈ আমি গুৱাহাটী গ'লোঁ। জি এম চি এইচত যোৱাৰ পিছত ছোৱালীজনী আমাক যিখিনি কথা ক'লে, নিশ্চয় আমাৰ ছোৱালীজনীও শিক্ষিত আছিল আৰু সিও এজন শিক্ষক গোলাম মুস্তফা বৰগুলিৰ হয়। ঘটনাটো ছোৱালীজনী কোৱা মতে আমাক ক'লে যে ছোৱালীৰ জোঁৱাই গোলাম মুস্তফা আৰু তেওঁৰ আগৰ পত্নীৰ চাৰিজন ল'ৰা এই গোটেইকেইজনে মিলি গাত কেৰাচিন দি তাৰপিছত জ্বলাই দিলে। আৰু জ্বলাই দিয়াৰ পিছত তেওঁলোকে পৰিকল্পিতভাৱে